চৰকাৰে এটা বৃহৎ ঘোষণা কৰিছে দুখীয়া মানুহৰ বাবে। বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাম যে যদিহে আপোনাৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ গেছ কানেকশ্যন আছে, তেনেহলে আপুনি আগতে তিনিটা গেছ চিলিণ্ডাৰ লাভ কৰিছিল, কিন্তু এতিয়া আকৌ আৰু তিনিটা গেছ চিলিণ্ডাৰ লাভ কৰিব পাৰিব। সম্পূৰ্ণ সবিশেষ তথ্য মই আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাম। আপোনালোকে মোৰ আজিৰ এই ভিডিঅ'টো চাই থাকিব। যদি ইউটিউবত চাই আছে আৰিয়ান LLB ছাবস্ক্ৰাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে আমাৰ পেজ লাইক কৰিব। ভিডিঅ' স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। TimesNowNews.com সেই নিউজ চেনেলটোত প্ৰকাশ পাইছে PMGKY অৰ্থাৎ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা স্কিম ফৰ উজ্বলা যোজনা ইউজাৰ এক্সটেণ্ডেড ফ্ৰী গেছ চিলিণ্ডাৰ ৰিফিল ফৰ 3 more months। ইয়াত কোৱা হৈছে যে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা স্কিমৰ অধীনত যি উজ্বলা ইউজাৰসকলক যি ফ্ৰীকৈ চিলিণ্ডাৰ দিয়াৰ কথা আছিলে, সেই ফ্ৰী চিলিণ্ডাৰ মোৰ 3 months অৰ্থাৎ আকৌ আৰু 3 মাহৰ বাবে ফ্ৰী দিয়া হ'ব। আগতে 3টাকৈ চিলিণ্ডাৰ ফ্ৰী দিয়া হৈছিল, এতিয়া আকৌ আৰু 3টা ফ্ৰী দিয়াৰ কথা চৰকাৰে ঘোষণা কৰিছে। ইয়াত কোৱা হৈছে PMJKY অলছ' অৰ্থাৎ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা অলছ' ইনক্লুডেড ৰিফিল ফৰ পুৰ ফেমিলি হু হেড এ বাইল অন LPG গেছ কানেকশ্যন আণ্ডাৰ উজ্বলা যোজনা। বেনিফিচিয়াৰী ৱেৰ প্ৰভাইডেড ফ্ৰী অফ কষ্ট ৰিফিল ফৰ পিৰিয়ড অফ 3 months ফ্ৰম এপ্ৰিল। আগতে এপ্ৰিল মাহৰ পৰা জুন মাহলৈকে 3টা চিলিণ্ডাৰ ফ্ৰী দিয়া হৈছিল। আৰু ইয়াত চাওক, আকৌ চৰকাৰে এতিয়া ঘোষণা কৰিছে দ্য গভৰ্ণমেণ্ট প্ৰভাইডেড ফ্ৰী অফ কষ্ট ৰিফিল প্ৰধানমন্ত্ৰী উজ্বলা যোজনা PMJY। দিছ ডেডলাইন হেজ এক্সটেণ্ডেড টিল September 30 অৰ্থাৎ ছেপ্টেম্বৰ মাহলৈকে। এতিয়া জুলাই মাহ চলি আছে, আগষ্ট ছেপ্টেম্বৰ, এতিয়া জুলাই মাহত এটা চিলিণ্ডাৰ আপোনালোকে ফ্ৰী পাব, আৰু আগষ্ট মাহত এটা, আৰু ছেপ্টেম্বৰৰ 30 ছেপ্টেম্বৰত আপোনালোকে আৰু এটা, অৰ্থাৎ আৰু 3টা গেছ চিলিণ্ডাৰ আপোনালোকে ফ্ৰী লাভ কৰিব। 3টা চিলিণ্ডাৰ আপোনালোকক ফ্ৰী গেছ চিলিণ্ডাৰ লাভ কৰিব। আৰু চাওক, ইয়াত কোৱা হৈছে ওৱান ৰিভিউ অন দ্য স্কিম, ইট হেজ বিন অবজাৰ্ভ ডেট এ চেংচন অফ PMUY বেনিফিচিয়াৰিজ আৰ য়েট টু ইউটিলাইজ দ্য এডভান্স ক্ৰেডিট ইন টু দেয়াৰ একাউণ্ট, ডু ইউ পাৰ্চেজ দ্য চিলিণ্ডাৰ ৰিফিল উইথিন দ্য স্কিম পিৰিয়ড, হেন্স দ্য কেবিনেট হেজ এপ্ৰুভ দ্য প্ৰপ'জেল অফ দ্য মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ টু এক্সটেণ্ড দ্য লিমিট ফৰ এবাইলিং দ্য এডভান্স বাই 3 months। ইয়াত কোৱা হৈছে যে এডভান্সকৈ এই যিসকলৰ PM প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ গেছ কানেকশ্যন আছে, সেইসকলৰ যি গেছ কানেকশ্যনৰ লগত যিখন বেংক একাউণ্ট লিংক কৰা আছে, সেই বেংক একাউণ্টত এডভান্স 3 মাহৰ বাবে গেছ লোৱাৰ কাৰণে পইচা দিয়া হ'ব। বন্ধুসকল, আগতে চৰকাৰে ঘোষণা কৰিছিল যে প্ৰত্যেক মাহ, ধৰক আপুনি এইটো মাহত যদি গেছ কিনিছে, নেক্সট মান্থত আপোনালোকে এই গেছ কিনাৰ যিখিনি টকা আছিলে, সেই ছাবচিডি হিচাপত এই গেছ চিলিণ্ডাৰ যিমান টকা দি কিনিছিলে আপোনালোকে, সেই টকাখিনি একাউণ্টত আপোনালোকে পাই গৈছিলে। কিন্তু এইবাৰ চৰকাৰে আকৌ ঘোষণা কৰিছে যে এইবাৰ যি 3 মান্থত দিয়া হ'ব টকা, সেইখিনি এনেকুৱা দিয়া হ'ব যে আপোনালোকক এইটো মাহত আপোনালোকৰ একাউণ্টত টকা দিয়া হ'ব, আৰু এইটো মাহত একাউণ্টত টকা দিয়াৰ লগে লগে কি কৰিব লাগিব, আপোনালোকে জুলাই মাহত টকা দিয়া হ'ব, আপোনালোকে জুলাই মাহত এটা গেছ চিলিণ্ডাৰ কিনিব লাগিব। আকৌ আপোনালোকক আগষ্ট মাহৰ প্ৰথম তাৰিখত আকৌ দিয়া হ'ব আপোনালোকৰ একাউণ্টত গেছ চিলিণ্ডাৰৰ যিমান টকা, সেই টকা দিয়া হ'ব, আৰু আপোনালোকে আকৌ আগষ্ট মাহত আকৌ চিলিণ্ডাৰ কিনিব লাগিব। আকৌ আপোনালোকে আগষ্টৰ পিছত ছেপ্টেম্বৰ মাহৰ টকা আকৌ আগষ্ট মাহত দিয়া হ'ব, আপোনালোকে আকৌ সেই চিলিণ্ডাৰটো কিনিব লাগিব। কিন্তু বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব, যদিহে আপোনালোকে ধৰক জুলাই মাহত টকা পাইছে একাউণ্টত আৰু আপোনালোকে গেছ চিলিণ্ডাৰ কিনা নাই, তেনেহ'লে আকৌ আপোনালোকে আগষ্ট মাহত আকৌ টকা নাপায়, কিয়নো আপোনালোকে গেছ এইটো কিনিব লাগিব, এইটো আপোনালোকৰ কম্পালচৰী, এইটো আপোনালোকে গেছ চিলিণ্ডাৰ কিনিবৰ কাৰণে টকাটো দিয়া হৈছে, টকাটো এনেই দিয়া হোৱা নাই। তো বন্ধুসকল, আপোনালোক যিসকলৰ উজ্বলা যোজনাৰ গেছ কানেকশ্যন আছে, সেইসকলে আপোনালোকে কি কৰিব, আপোনালোকে গেছ চিলিণ্ডাৰটো এটলিষ্ট আপোনালোকে ভৰাব, গেছ চিলিণ্ডাৰ যদি নভৰায় আপোনালোকে এই টকাখিনি নাপায়, সেইকাৰণে আপোনালোকে গেছটো আপোনালোকৰ ৰিফিলিং কৰিব। ইয়াৰ বাবে আপোনালোকে বন্ধুসকল, যিসকল বজাৰত কলা ব্যৱসায়ী আছে, সেইসকলৰ পৰা আপোনালোকে গেছ কিনিব, কিয়নো যদিহে আপোনালোকে বজাৰৰ কলা ব্যৱসায়ীৰ পৰা আপোনালোকে চিলিণ্ডাৰ ৰিফিলিং কৰে, সিহঁতে কি কৰে, সিহঁতৰ নিজৰ বহীৰে গেছ উঠাই আনি আপোনালোকৰ ওচৰত বিক্ৰী কৰে, তেতিয়া আপোনালোকৰ যিখন বহী আছে সেই বহীখনত এণ্ট্ৰি নকৰায়। যদিও আপোনালোকৰ পৰা বহীখন ইহঁতে জেৰক্স বা আপোনালোকৰ মেইনখন লৈ লয়, হ'লেও আপোনালোকৰ বহীৰে ইহঁতে টকা নুঠায়, টকা উঠাই ইহঁতৰ নিজৰ বহীৰে, যাতে ইহঁতে এই প্ৰফিটখিনি ইহঁতে লাভ কৰিব পাৰে। সেইকাৰণে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ওচৰত যি গেছ ডিষ্ট্ৰিবিউটাৰ আছে, আপোনালোকৰ গেছ এজেঞ্চি আছে, আপোনালোকে তাতে যাওক, আপোনালোকে ডাইৰেক্ট গেছ এজেঞ্চিৰ পৰা আপোনালোকে গেছ চিলিণ্ডাৰখিনি কিনিব, কিনিলে আপোনালোকৰ এণ্ট্ৰি কৰা হ'ব আৰু নেক্সট মাহৰ পইচাটো আপোনালোকৰ একাউণ্টত সোমাই যাব। বন্ধুসকল, আৰু এটা ইয়াতে কৈতো, যদিহে আপোনালোকৰ এতিয়ালৈকে আপোনালোকৰ ধৰক ওচৰত আপোনালোকৰ গেছ কানেকশ্যন, আপোনালোকৰ ওচৰত গেছ ডিষ্ট্ৰিবিউটাৰ নাই, অৰ্থাৎ গেছ এজেঞ্চি আপোনালোকৰ ওচৰত নাই, তেনেহ'লে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে অনলাইনৰ জৰিয়তে গেছ অৰ্ডাৰ কৰিব লাগিব, কিয়নো ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰিছে যে গোটেই ভাৰতবৰ্ষৰ যিকোনো প্ৰান্ততে, যিকোনো ভিতৰুৱা অঞ্চল হ'লেও গেছ এজেঞ্চিয়ে সেই প্ৰান্তত নি এই গেছ চিলিণ্ডাৰটো দিব লাগিব। সেইকাৰণে আপোনালোকে কি কৰিব লাগিব, অনলাইন যোগে আবেদন কৰিব পাৰিব। অনলাইন যোগে যদি আবেদন কৰে, তেনেহ'লে গেছ এজেঞ্চিৰ পৰা আপোনালোকৰ ঘৰত আনি গেছ চিলিণ্ডাৰটো দি থৈ যাব।
ইয়াৰ বাবে আপোনালোকে নগদ হিচাপত আপোনালোকে পাৰ্চেজ কৰিব নালাগে। আপোনালোকে যদি কেছ অন ডেলিভাৰী অৰ্ডাৰ কৰি দিয়ে তেনেহ'লে আপোনাৰ ঘৰত আনি গেছ চিলিণ্ডাৰটো দিব আৰু আপোনালোকে এই যিজন ডেলিভাৰী বয় আপোনালোকৰ গেছ চিলিণ্ডাৰ লৈ আহিব তাৰ হাতত আপোনালোকে টকা দিলেই হ'ল। সেইকাৰণে আপোনালোকে কেছ অন ডেলিভাৰী অৰ্ডাৰ কৰিব পাৰে বা আপোনালোকে তাতে পেমেণ্টটো কৰিব পাৰে। তাত পেমেণ্টৰো অপশ্যন আছে আৰু কেছ অন ডেলিভাৰীৰো অপশ্যন আছে। তো বন্ধুসকল, আপোনালোকে কেনেকৈ এই যিটো গেছ চিলিণ্ডাৰ আপোনালোকে অনলাইন যোগে আবেদন কৰিব সেয়া মই নেক্সট ভিডিঅ'ত মই লৈ আহিম। আপোনালোকে মোৰ চেনেলটো চাই থাকিব, চেনেলটো ফ'ল' কৰি থাকিব। মই এই চেনেলটোত আৰিয়ান এল বি নামৰ ইউটিউব চেনেলটোত মই নেক্সট এটা ভিডিঅ' আপলোড দিম। সেই ভিডিঅ'টোত মই সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাম যে গেছ চিলিণ্ডাৰ কেনেকৈ বুকিং কৰা হয়। তো বন্ধুসকল, আপোনালোকে এতিয়া আশা কৰোঁ বুজি পালে। যদিহে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক, লাইক কৰক, কমেণ্ট কৰি জনাওক কিবা অসুবিধা হ'লে মই যিমান পাৰোঁ আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু বন্ধুসকল, আৰিয়ান এল এল বি নামৰ ইউটিউব চেনেলটো তাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, কিয়নো বন্ধুসকল এনেকুৱা ধৰণৰ সহায়ক তথ্যমূলক ভিডিঅ' মই সদায় লৈ আহি থাকিবলৈ চেষ্টা কৰি থাকোঁ। বন্ধুসকল, আজিলৈ ইমানে, বাই বাই।